নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ ভিডিঅ'টিত আমি আলোচনা কৰিম CAA 2019 ৰ বিষয় নাগৰিকত্ব সংশোধনী আইন 2019 ৰ বিষয় এই বিষয়টোলৈ যথেষ্ট বিতৰ্ক আছে আমি সেই বিষয়ে আলোচনা নকৰো আমি আলোচনা কৰিম আগন্তুক কম্পিটিটিভ এক্সাম সমূহত ইয়াৰ পৰা কেনে ধৰণৰ কোৱেশ্চন আহিব পাৰে সেই বিষয়ে আমি আলোচনা কৰিম গতিকে কেইটামান ইম্পৰ্টেন্ট প্ৰশ্ন এই ভিডিঅ'টিৰ জৰিয়তে আমি আলোচনা কৰিম CAA 2019 ৰ গতিকে আৰম্ভ কৰিছো সিটিজেনশিপ এমেন্ডমেন্ট এক্ট 2019 ৰ প্ৰথমটো ইম্পৰ্টেন্ট কোৱেশ্চন হোৱাট ইজ দা কাট অফ ডেট ফৰ সিটিজেনশিপ আন্ডাৰ CAA 2019 নাগৰিকত্ব সংশোধনী আইন 2019 ৰ কাট অফ ডেট কিমান ধৰা হৈছিল নাগৰিকত্ব পোৱাৰ বাবে কাৰণ ইয়াত সময়সীমা ধৰি দিয়া আছিল যে কিমান সময়ৰ আগত অহা ৰিফিউজি সকলকহে এই আইনৰ আন্ডাৰত ধৰা হ'ব গতিকে ইয়াৰ কাট অফ যেটো ডেট ইয়াতে লিখা আছে অপচনত দিয়া আছে গতিকে কোনটো কাট অফ ডেট ধৰা হৈছিল CAA 2019 ত সো চাৰিটা অপচন আছে আমি যদি চাও ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি 31 ডিসেম্বৰ 2014 গতিকে 2014 ৰ 31 ডিসেম্বৰ আগত যি সকল আহিছে তেওঁলোককহে CAA ৰ আন্ডাৰত ধৰা হ'ব এটো আছিল ইয়াৰ কাট অফ ডেট আৰু ইয়াৰ পিছত অহা সকলক একচেপ্ট কৰা নহব নেক্সট কোৱেশ্চনটো আহিছো কোৱেশ্চন নম্বৰ 2 লৈ the minority of which country is not covered under Citizenship Amendment Act 2019 আপোনালোক সকলোৱে জানে যে Citizenship Amendment Act খনৰ আন্ডাৰত তিনিখন দেশৰ কথা কোৱা হৈছে সেই তিনিখন দেশত যিবিলাক ৰিফিউজি আহিছে সেই দেশবিলাকৰ পৰা তেওঁলোকক একচেপ্ট কৰা হ'ব গতিকে প্ৰশ্নটো সুধিছে যে তলত উল্লেখ কৰা কোনখন দেশৰ নাগৰিকক ভাৰতীয় নাগৰিকত্ব দিয়া নহব এই একখনৰ আন্ডাৰত গতিকে ইয়াত আছে পাকিস্তান বাংলাদেশ নেপাল আৰু আফগানিস্তান আমি সকলোৱে জানো যে তিনিখন দেশক দিয়া হৈছিল সেইকেইখন হৈছে পাকিস্তান বাংলাদেশ আৰু আফগানিস্তান গতিকে আমি ক'ব পাৰিম যে অপচন নম্বৰ সি টো ভুল নেপাল ইয়াৰ ভিতৰত নপৰে আপোনালোকে কেৱল এই তিনিখন দেশৰ নাম মনত ৰাখিলে হ'ল অপচনত যিকোনো নেপাল মিয়ানমাৰ যিকোনো দিব পাৰে সো আমাক কোনটো নহয় এটো বিচাৰি উলাব দিব পাৰে গতিকে আমি দেশ তিনিখনৰ নাম মনত থাকিলে যিকোনো প্ৰশ্ন আহিলে কৰিব পাৰিম সো পাকিস্তান বাংলাদেশ আৰু আফগানিস্তান এই তিনিখন দেশৰ পৰা যিসকল ৰিফিউজি আহিছিল তেওঁলোকে এই একখনৰ আন্ডাৰত ধৰা হৈছে সো বাকি বেলেগ দেশৰ পৰা আহিলে সেইবিলাকক একচেপ্ট কৰা নহব এতিয়া আছে কোৱেশ্চন নম্বৰ 3 লৈ আন্ডাৰ দা সিটিজেনশিপ এক্ট 1955 there are how many ways to obtain citizenship সো আমি সকলোৱে জানো যে সিটিজেনশিপ এক্ট 1955 চনত এখন এক বনোৱা হৈছিল সিটিজেনশিপৰ ওপৰত সো সেই একখনক বাৰে বাৰে এমেন্ড কৰা হৈছে বা সংশোধন কৰা হৈছে আৰু 2019 ত এবাৰ সংশোধন কৰা হ'ল গতিকে ইয়াত প্ৰশ্নটো সুধিছে যিখন আমাৰ অৰিজিনাল এক্ট সিটিজেনশিপ এক্ট 1955 সেই একখনত কিমান ধৰণে নাগৰিকত্ব পোৱাৰ কথা উল্লেখ আছে কিমানটা ধৰণত আমি নাগৰিকত্ব পাব পাৰো সো চাৰিটা ছটা দুটা আৰু পাঁচটা সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ চাৰি ধৰণে আমি সিটিজেনশিপ পাব পাৰো নাগৰিকত্ব পাব পাৰো এটা হৈছে বাৰ্থ এটা হৈছে ডিসেন্ট ৰেজিষ্ট্ৰেচন আৰু নেচাৰেলাইজেচন এই চাৰি প্ৰকাৰে আমি ভাৰতীয় নাগৰিকত্ব পাব পাৰো সো এটো মনত ৰাখিব এটা হৈছে কোৱেশ্চন নম্বৰ 4 লৈ which part of the constitution deals with citizenship provisions সো তলত কেইটামান পাৰ্ট দিয়া আছে আমাৰ সংবিধানখনৰ ইয়াৰে কোনটো পাৰ্টত সিটিজেনশিপৰ কথা উল্লেখ আছে পাৰ্ট 1 পাৰ্ট 2 পাৰ্ট 3 আৰু পাৰ্ট 4 সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি পাৰ্ট 2 গতিকে ভাৰতীয় সংবিধানৰ পাৰ্ট 2 ত সিটিজেনশিপ বা নাগৰিকত্বৰ কথা উল্লেখ আছে এতিয়া আছে কোৱেশ্চন নম্বৰ 5 লৈ হাউ মেনি টাইমছ দা সিটিজেনশিপ এক্ট 1955 has been amended till now এই প্ৰশ্নৰ সুধা হৈছে যে 1955 ৰ যিখন সিটিজেনশিপ এক্ট সেই একখন কিমান বাৰ এমেন্ড কৰা হৈছে বা সংশোধন কৰা হৈছে যেনেদৰে 2019 ত এবাৰ কৰা হ'ল তেনেদৰে আগতো কৰা হৈছে যে কিমান বাৰ কৰা হৈছে এই প্ৰশ্নৰ উত্তৰ জনাৰ বাবে আপোনালোকে তলত চাওক ইয়াত ডেটস কেইটা দিয়া আছে 1986 ত এবাৰ এমেন্ড কৰা হৈছিল সংশোধন কৰা হৈছিল 1992 ত এবাৰ সংশোধন কৰা হৈছিল 2003 ত এবাৰ সংশোধন কৰা হৈছিল 2005 ত এবাৰ হৈছিল আৰু 2015 ত এবাৰ হৈছিল সো আগত 5 বাৰ সংশোধন কৰা হৈছিল 3 বাৰ কংগ্ৰেছৰ সময়ত হৈছিল আৰু 2 বাৰ বিজেপিৰ সময়ত হৈছিল এটো আগৰ আছিল 2019 ৰ আগৰ কথা সো এতিয়া ইয়াত প্ৰশ্নটো সুধিছে টিল নাও এতিয়ালৈকে কিমান বাৰ কৰা হৈছে তেনেকে যদি সুধে আমি আনসাৰটো লিখিব লাগিব অপচন নম্বৰ 6 হ'ব কাৰণ ইয়াতে 2019 এই লিষ্টত আহিব গতিকে এই সন কেইটা আপোনালোকে মনত ৰাখিব লাগিব কাৰণ ইয়াৰ পিছত এটা প্ৰশ্ন আছে যত আপোনালোকে এই সন কেইটা মনত ৰাখিব লাগিব নহলে সেই আনসাৰটো কৰিব নোৱাৰিব গতিকে 1986 1992 2003 2005 2015 আৰু 2019 গতিকে টোটাল 6 বাৰ সংশোধন কৰা হৈছিল 1955 চনৰ এই সিটিজেনশিপ বা নাগৰিকত্ব আইনখন গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি আৰু যদি এনেকৈ প্ৰশ্নটো সুধে যে 2019 ৰ আগত কিমান বাৰ সংশোধন কৰা হৈছিল তেনে হলে
এনসাৰটো হ'ব অপচন নম্বৰ ডি 5 বাৰ সংশোধন কৰা হৈছিল 2019 ৰ আগত আৰু 2019 টক যদি আমি ধৰো তেনেহলে হৈছিল টোটাল 6 বাৰ হৈছে এতিয়া আছে কোৱেশ্চন নম্বৰ 6 লৈকে ইন হুইচ অফ দ্য ফলোইং ইয়াৰ সিটিজেনশিপ এক্ট 1955 was not amended ইয়াতে কি সুধিছে যে 1955 চনৰ সিটিজেনশিপ যিখন এক্ট সেই এক্টখন তলত দিয়া চনবিলাকৰ ভিতৰত কোনটোত এমেন্ড বা সংশোধন কৰা হোৱা নাই গতিকে আগত মই কৈছিলা আগৰ প্ৰশ্নটোত যে আগৰ সেই চন কিটা আপোনালোকে মনত ৰাখিব লাগিব গতিকে ইয়াতে আমি চাব লাগিব যে ইয়াৰে কোনটো চনত এমেন্ড কৰা হোৱা নাছিল বা সংশোধন কৰা হোৱা নাছিল 1986 ত কৰা হৈছিল 2003 চনতো কৰা হৈছে 2005 ত কৰা হৈছে গতিকে উত্তৰটো হ'ব অপচন নম্বৰ ডি 1989 ত সংশোধন কৰা হোৱা নাছিল So এতিয়া আইছো question number 7 লৈ How many years the Citizenship Amendment Act 2019 made it mandatory for a person to stay in India to acquire citizenship So এই একখনত এই কথাটো উল্লেখ আছিল যে যিসকল ৰিফিউজি ভাৰতবৰ্ষত আছে তেওঁলোকক এটা সময়সীমা দিছে তেওঁলোক ইমান বছৰ থাকিব লাগিব গতিকে প্ৰশ্নটো সুধিছে যে কিমান বছৰ তেওঁলোকে থকাটো ম্যান্ডেটৰি কৰিছিল বাধ্যতামূলক কৰিছে কিমানখিনি বছৰ থাকিলেহে তেওঁলোক নাগৰিকত্বৰ যেটো প্ৰসেস তাত তেওঁলোকে আহিব গতিকে ইয়াত অপচনত আছে 11 বছৰ 3 বছৰ 5 বছৰ আৰু 6 বছৰ গতিকে ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ সি 5 বছৰ ইয়াৰ আগত আছিল 11 বছৰ আছিল 11 বছৰ থাকিব লাগিব তাৰ পিছতহে তেওঁলোকে নাগৰিকত্ব পাব পাৰে তাৰ পিছত 6 বছৰ কৰা হল আৰু এতিয়া 2019 ত যিখন কৰা হৈছে আইন এমেন্ড কৰি সেইখনত 5 বছৰ কৰা হৈছে সময়টো কমাই দিয়া হৈছে গতিকে ইয়াত উত্তৰটো হ'ব অপচন নম্বৰ সি 5 ইয়াৰ্স 11 আৰু 6 নহব যদি 19 ৰ কথা হলে ঠিক আছে এতিয়া আইছো কোৱেশ্চন নম্বৰ 8 লৈকে The Citizenship Amendment Act 2019 seeks to provide Indian citizenship to illegal refugees to how many communities? এতিয়া আমি জানো যে তিনিখন দেশৰ ৰিফিউজি সকলক এই আইনৰ আধাৰত নাগৰিকত্ব দিয়া হ'ব কিন্তু এই প্ৰশ্নটোত সুধিছে যে কিমানটা কমিউনিটি বা সম্প্ৰদায়ক এই নাগৰিকত্ব দিয়া হ'ব গতিকে ইয়াত আমি কমিউনিটি কেইটাৰ নাম আমি জানিব লাগিব তলত লিখা আছে হিন্দু বুদ্ধিষ্ট শিখ খ্ৰীষ্টিয়ান জৈন আৰু পাৰ্চী এই ছটা কমিউনিটিক নাগৰিকত্ব দিয়া হ'ব So এতিয়া আপোনালোকে অপচনত চাওক ইয়াতে অপচন নম্বৰ সি টো শুদ্ধ উত্তৰ হ'ব কাৰণ ইয়াতে 6 লিখা আছে গতিকে 6টাই কমিউনিটি আছিল 6 কমিউনিটিজ আছিল হিন্দু বুদ্ধিষ্ট শিখ খ্ৰীষ্টিয়ান জৈন আৰু পাৰ্চী একেটা নাম আপোনালোকে মনত ৰাখিব ইয়াত বেলেগ বেলেগ আৰু দিব পাৰে কমিউনিটি হেইবিলাক নহব গতিকে কোন কেইটা হয় তেনেকুৱা প্ৰশ্ন সুধিব পাৰে গতিকে এতিয়া আইছো কোৱেশ্চন নম্বৰ 9 লৈকে Which article of the Constitution has explained about citizenship So এই প্ৰশ্নটো সুধা হৈছে যে ভাৰতৰ সংবিধানৰ কিমান নম্বৰ আৰ্টিকুলত সিটিজেনশিপ বা নাগৰিকত্বৰ কথা লিখা আছে আৰ্টিকল 1 to 5 আৰ্টিকল 5 to 11 আৰ্টিকল 6 to 11 and আৰ্টিকল 10 to 15 শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি আৰ্টিকল 5 to 11 গতিকে আৰ্টিকল 5 ৰ পৰা 11 ত নাগৰিকত্ব বা সিটিজেনশিপৰ কথা লিখা আছে ভাৰতীয় সংবিধানত আৰু ইয়াতে মনত ৰাখিব লাগিব পাৰ্ট 2 ত লিখা আছে গতিকে আৰ্টিকল 5 ৰ পৰা 11 আৰু পাৰ্ট 2 ত লিখা আছে পাৰ্ট 2 ৰ কথাটো আমি আগৰ কোৱেশ্চনটোত আমি পাইছো গতিকে এইখিনি কথা মনত ৰাখিব লাগিব এতিয়া আইছো নেক্সট কোৱেশ্চনটো লৈ কোৱেশ্চন নম্বৰ 10 সিটিজেনশিপ এমেন্ডমেন্ট বিল when it was passed in Lok Sabha গতিকে লোকসভাত কেতিয়া এই বিলখন পাস কৰা হৈছিল সিটিজেনশিপ এমেন্ডমেন্ট বিল 2019 চনৰ কথা ইয়াত কোৱা হৈছে গতিকে এইটো তাৰিখ বিলাক দিয়া আছে 9 ডিসেম্বৰ 10 ডিসেম্বৰ 11 ডিসেম্বৰ আৰু 12 ডিসেম্বৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ 9 ডিসেম্বৰ গতিকে 9 ডিসেম্বৰত লোকসভাত এই বিলখন পাস কৰা হৈছিল এটা আছে নেক্সট কোৱেশ্চনটোত সিটিজেনশিপ এমেন্ডমেন্ট বিল when it was passed in ৰাজ্য সভা গতিকে লোকসভাৰ কথা যেনেকৈ সুধিছে ৰাজ্য সভাৰ কথাও সুধিব পাৰে যে ৰাজ্য সভাত কেতিয়া এই বিলখন পাস কৰা হৈছিল তেতিয়াৰ এনসাৰটো হ'ব অপচন নম্বৰ সি 11 ডিসেম্বৰ গতিকে ৰাজ্য সভাত এইখন বিল পাস কৰা হৈছিল 11 ডিসেম্বৰত আৰু লোকসভাত পাস কৰা হৈছিল 9 ডিসেম্বৰত এটা আছে নেক্সট কোৱেশ্চনটো আৰু এইটো হ'ব আজিৰ ভিডিওতে শেষৰটি প্ৰশ্ন Who introduced the Citizenship Amendment Bill 2019 গতিকে Citizenship Amendment Bill 2019 কোনে লোকসভাত ইন্ট্ৰোডিউস কৰিছিল সো নৰেন্দ্ৰ মোদী অমিত শাহ ওম বিৰলা আৰু ৰাজনাথ সিং শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি অমিত শাহ সো অমিত শাহে Citizenship Amendment বিলখন লোকসভাত ইন্ট্ৰোডিউস কৰিছিল So Citizenship Amendment যিখন এক্ট তাৰ আন্ডাৰত বহু কোৱেশ্চনে হ'ব পাৰে কিন্তু ইয়াতে মাত্ৰ 12টা কোৱেশ্চন মই লৈছো আৰু এটা ইম্পৰ্টেন্ট কোৱেশ্চন হয় গতিকে ইয়াৰ পৰা আৰু বহুতো কোৱেশ্চন হ'ব পাৰে যদি আপোনালোকৰ লগতো ইয়াৰ ওপৰত কিছু ইম্পৰ্টেন্ট কোৱেশ্চন আছে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব যদি ভিডিওটি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব নপৰিব যদি প্ৰথমবাৰ মোৰ চেনেলটো ভিজিট কৰিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰক আৰু কাষৰে থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব পৰৱৰ্তী ভিডিওত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো